বন্ধু বান্ধৱীসকল, হিন্দু ধৰ্মত একাদশী পূৰ্ণিমাও অমাৱস্যাৰ বিশেষ মহত্ব আছে। এই দিনটিত বিধিপূৰ্বকভাৱে ভগৱান বিষ্ণু ও মা লক্ষ্মীক পূজা কৰাৰ লগতে মহাদেৱকো পূজা কৰাৰ বিধান আছে। যদিহে সম্পূৰ্ণ ভক্তি ও নিষ্ঠাৰ সহিত এই অমাৱস্যা ব্ৰত পালন কৰা হয়, তেন্তে সেই ব্যক্তিৰ জীৱনৰ পৰা সকলো দুখ কষ্ট দূৰ হোৱাৰ লগতে মনৰ কামনা শীঘ্ৰেই পূৰ্ণ হয়। গতিকে জানো আহক এই উপায়টি কেনেকৈ কৰিব লাগে। হিন্দু ধৰ্মত গৰুক অতিকৈ পবিত্ৰ ও পূজনীয় বুলি মনা হয়। হিন্দু ধৰ্মত গৰু মাতাক মাৰ স্থান দিয়া হৈছে। এইটো কোৱা হয় যে গৰু মাতাত 33 কোটি দেৱ দেৱতাই বাস কৰে। সেয়েহে এই শুভ একাদশীৰ দিনটিত ও মাঘ বিহুৰ উৰুকাৰ দিনটিত যদি আপোনাৰ নিজৰ হাতেৰে গৰু মাতাক খাবলৈ দিয়ে এই এটা বস্তু, তেন্তে আপুনি সকলো দেৱ দেৱীৰ আশীষ লাভ কৰিব। সেয়েহে জানো আহক এই একাদশী ও মাঘ বিহু উৰুকাৰ দিনটিত আপুনি গৰু মাতাক কি খুৱাব আৰু কি ক'ব। বন্ধু বান্ধৱীসকল, এই মাঘ বিহু উৰুকা ও একাদশীৰ ৰাতিপুৱা আপোনাৰ ঘৰত বনোৱা প্ৰথম ৰুটিটো অলপ গুৰ মিলাই আপুনি নিজৰ হাতেৰে গৰু মাতাক খাবলৈ দিব আৰু খাই থকা সময়ত আপুনি গৰুৰ মাতাৰ গাত হাত ফুৰাই দিব। ইয়াৰ পাছত আপুনি গৰুৰ গাত হাত ৰাখি এই মন্ত্ৰটি 3 বাৰ জপ কৰিব। ঔম শ্ৰী শ্ৰীয়ে নমঃ। এই মন্ত্ৰটি জপ কৰি আপুনি আপোনাৰ মনৰ আশা কথা জনাব। যদিহে এই একাদশী দিনটিত আপুনি সম্পূৰ্ণ ভক্তি ও শ্ৰদ্ধা সহিত এই উপায়টি কৰিব পাৰে, তেন্তে ইয়াৰ দ্বাৰা আপুনি দেৱ দেৱীৰ আশীৰ্বাদত মনে বিচৰা সকলো মনোকামনাই শীঘ্ৰে পূৰ্ণ হৈ উঠিব।